ঘৰৰ পৰা ওলালোঁ স্কুললৈ বুলি স্কুলত আজি দুটা দুটা অনুষ্ঠান একেলগে অনুষ্ঠিত কৰা হ'ব সেয়েহে ভাবিছোঁ দুয়োটা অনুষ্ঠানৰ আমি আপোনালোককো অলপ দিওঁ এয়া মোৰ বান্ধৱী কৰিছ্মা ভিডিঅ'টো কৰা দেখি তাইৰ আকৌ লাজ চাওক ফাইনেলি আমি স্কুল আহি পালোঁহি স্কুলখন দেখি আপোনালোকৰ কেনেকুৱা অনুভৱ হৈছে বাৰু মই ভাবোঁ নিশ্চয় সেউজীয়া সেউজীয়া অনুভৱ হ'ব এয়া আকৌ ক্লাছৰুমত গৈ দেখোঁ সকলোবোৰ নিজৰ নিজৰ কামত লাগি আছে সেয়েহে মই প্ৰেক্ষাগৃহৰ ফালে বাদ ল'লোঁ প্ৰেক্ষাগৃহত গৈ দেখোঁ আকৌ সকলোৱে ডেক'ৰেশ্যনৰ কামত ব্যস্ত এইখিনিতে কথা এটা কৈ থওঁ দেই আমাৰ ডেক'ৰেশ্যনটো অলপ ইউনিক হয় আমি নেচাৰেল বস্তু ইউজ কৰোঁ এয়া চাওকচোন ফাংচন ষ্টাৰ্ট হ'লেই আজি অনুষ্ঠানৰ প্ৰথমটো কাৰ্যসূচী আছিল গ্ৰন্থদান য'ত সকলোৱে অংশগ্ৰহণ কৰিছিল শিক্ষক শিক্ষয়িত্ৰী অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলেও এয়া চাওকচোন সাংস্কৃতিক অনুষ্ঠানত মন্দিৰে কেনেদৰে সকলোৰে মন মুহি পেলাইছে এয়া ভিতৰৰ দৃশ্যহে আহকচোন আমি অলপ বাহিৰৰ দৃশ্য উপভোগ কৰোঁ নাভাবোঁ গোটেই যে ল'ৰাইহে পাৰে চাওক ছোৱালীয়ে কেনেদৰে নাচিছে এতিয়া সঁচাকৈ দেই এনেদৰে ফূৰ্তি কৰি বহুত ভাল লাগে যেতিয়া এটা অনুষ্ঠান হয় আপোনালোকেও বাৰু এনেদৰে বাহিৰত গৈ নাচেনে কমেণ্টত জনাবলৈ নাপাহৰিব আমি হ'লে ৰৈয়ে থাকিব নোৱাৰোঁ চাওঁতে চাওঁতে প্ৰগ্ৰেম খতম হ'ল আৰু বিদ্যালয়খন উৰুঙা ৰঙা হৈ পৰিল আমিও ঘৰলৈ যাব ওলালোঁ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ ইয়াতে বিদায় মাগিছোঁ বাই বাই